জেলৰ পৰা নিৰ্বাচন খেলিব ডিব্ৰুগড়ত কাৰাৰুদ্ধ খালিস্তানী নেতাই। খাৰুৰ সাহেব সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু খালিস্তানী নেতা অমৃত পাল সিং। বৰ্তমান ডিব্ৰুগড়ত কাৰাৰুদ্ধ হৈ থকা ৱাৰ ইজ পঞ্জাৱৰ মুৰব্বী অমৃত পাল সিঙে এইবাৰ লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। নিৰ্দলীয় প্ৰাৰ্থী হিচাপে নিৰ্বাচনী যুঁজত নামিব ৱাৰ ইজ পঞ্জাৱৰ মুৰব্বীগৰাকী। এক অডিঅ' বাৰ্তাযোগে এই কথা সদৰি কৰিছে অমৃতৰ অধিবক্তা ৰাজদীপ সিং খালসাই। তেওঁৰ যিগৰাকী অধিবক্তা আৰু এগৰাকী প্ৰাক্তন সাংসদ, তেওঁ নিজেই এই কথা সংবাদ মাধ্যমৰ আগত তেওঁ উল্লেখ কৰিছিল যে তেওঁ অমৃত পাল সিঙক যোৱাকালি লগ পাইছিল আৰু অমৃত পাল সিঙক তেওঁ অনুগ্ৰহ আহ্বান জনাইছিল ইলেকশ্যনত থিয় হ'বৰ বাবে, আৰু সেইবাবে তেওঁ উল্লেখ কৰিছে যে অমৃত পাল সিঙে সন্মতি জনাইছে। গতিকে তেওঁ অহাবাৰ এই যি বৰ্তমানৰ নিৰ্বাচন, লোকসভাৰ নিৰ্বাচন, তেওঁ পঞ্জাৱৰ যি খুৰ্দাৰ চাহিব খাদুৰ চাহিবৰ পৰা তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হ'ব। বিগত এটা বছৰে ডিব্ৰুগড় কাৰাগাৰত কাৰাৰুদ্ধ হৈ থকা অমৃত পালক সাক্ষাৎ কৰিবলৈ ডিব্ৰুগড়ত উপস্থিত হৈছেহি অমৃত পাল সিঙৰ পৰিয়াল। বৃহস্পতিবাৰে পুৱা ডিব্ৰুগড়ত উপস্থিত হয় অমৃত পালৰ পিতৃ পত্নী আৰু কেইবাগৰাকীও আত্মীয়। কাৰাগাৰত অমৃত পালক সাক্ষাৎ কৰিব পৰিয়ালৰ লোকে। লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা সন্দৰ্ভত কাৰাবন্দী অমৃত পালৰ সৈতে আলোচনা কৰিবলৈ পঞ্জাৱৰ পৰা আহিছে পৰিয়ালবৰ্গ। 7-14 মেৰ ভিতৰত অমৃত পালে দাখিল কৰিব মনোনয়ন পত্ৰ। পঞ্জাৱৰ খাৰুৰ চাহেব সমষ্টিৰ পৰা নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতাত নমাৰ সম্ভাৱনা আছে অমৃত পাল। কেন্দ্ৰীয় কাৰাগাৰত অমৃত পালৰ পিতৃ আৰু খুৰাকে লগ কৰাৰ পিছতে সিদ্ধান্ত সদৰি কৰিব পৰিয়ালে। ডিব্ৰুগড়ত সংবাদ মাধ্যমক জনালে অমৃত পাল অধিবক্তা তথা পূৰ্বৰ লোকসভা সাংসদ ৰাজদীপ সিং খালসাই। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। জেলৰ পৰা নিৰ্বাচন খেলিব ডিব্ৰুগড়ত কাৰাৰুদ্ধ খালিস্তানী নেতাই। খাৰুৰ চাহেব সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু খালিস্তানী নেতা অমৃত পাল সিং। বৰ্তমান ডিব্ৰুগড়ত কাৰাৰুদ্ধ হৈ থকা ৱাৰ ইজ পঞ্জাৱৰ মুৰব্বী অমৃত পাল সিঙে এইবাৰ লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। নিৰ্দলীয় প্ৰাৰ্থী হিচাপে নিৰ্বাচনী যুঁজত নামিব ৱাৰ ইজ পঞ্জাৱৰ মুৰব্বীগৰাকী। এক অডিঅ' বাৰ্তাযোগে এই কথা সদৰি কৰিছে অমৃতৰ অধিবক্তা ৰাজদীপ সিং খালসাই। তেওঁৰ যিগৰাকী অধিবক্তা আৰু এগৰাকী প্ৰাক্তন সাংসদ, তেওঁ নিজেই এই কথা সংবাদ মাধ্যমৰ আগত তেওঁ উল্লেখ কৰিছিল যে তেওঁ অমৃত পাল সিঙক যোৱাকালি লগ পাইছিল আৰু অমৃত পাল সিঙক তেওঁ অনুগ্ৰহ আহ্বান জনাইছিল ইলেকশ্যনত থিয় হ'বৰ বাবে, আৰু সেইবাবে তেওঁ উল্লেখ কৰিছে যে অমৃত পাল সিঙে সন্মতি জনাইছে। গতিকে তেওঁ অহাবাৰ এই যি বৰ্তমানৰ নিৰ্বাচন, লোকসভাৰ নিৰ্বাচন, তেওঁ পঞ্জাৱৰ যি খুৰ্দাৰ চাহিব খাদুৰ চাহিবৰ পৰা তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হ'ব। বিগত এটা বছৰে ডিব্ৰুগড় কাৰাগাৰত কাৰাৰুদ্ধ হৈ থকা অমৃত পালক সাক্ষাৎ কৰিবলৈ ডিব্ৰুগড়ত উপস্থিত হৈছেহি অমৃত পাল সিঙৰ পৰিয়াল। বৃহস্পতিবাৰে পুৱা ডিব্ৰুগড়ত উপস্থিত হয় অমৃত পালৰ পিতৃ পত্নী আৰু কেইবাগৰাকীও আত্মীয়। কাৰাগাৰত অমৃত পালক সাক্ষাৎ কৰিব পৰিয়ালৰ লোকে। লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা সন্দৰ্ভত কাৰাবন্দী অমৃত পালৰ সৈতে আলোচনা কৰিবলৈ পঞ্জাৱৰ পৰা আহিছে পৰিয়ালবৰ্গ। 7-14 মেৰ ভিতৰত অমৃত পালে দাখিল কৰিব মনোনয়ন পত্ৰ। পঞ্জাৱৰ খাৰুৰ চাহেব সমষ্টিৰ পৰা নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতাত নমাৰ সম্ভাৱনা আছে অমৃত পাল। কেন্দ্ৰীয় কাৰাগাৰত অমৃত পালৰ পিতৃ আৰু খুৰাকে লগ কৰাৰ পিছতে সিদ্ধান্ত সদৰি কৰিব পৰিয়ালে। ডিব্ৰুগড়ত সংবাদ মাধ্যমক জনালে অমৃত পাল অধিবক্তা তথা পূৰ্বৰ লোকসভা সাংসদ ৰাজদীপ সিং খালসাই। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।